টিকেটটো কিবা খেলটো কিবা দালি বুলি খেল নেকি দাদা আপুনি গম নাপায় আমাক সুধি বেছি আছে গান বজায় মনে মনে কিবা হেৰি লগায় খেলটো কৰ খেল কৰিয়া খেলটো ইলিগেল সদায় পদে ইয়াৰ যি পাতিছিলে খেল কোচা চাৰিআলি সব ৰিজাল্ট দিছে সব ইয়াৰ হোৱাইট ড্ৰিংক মাৰ ওপৰত ৰিজাল্টৰ ওপৰত আৰু তাক সদায় কৈ পেলাই দুই নম্বৰী কাৰণে নেবেচিবি সি সদায় খেলি কয় বোলে নাই এইটো জেনুইন খেল জেনুইন খেল ভালে ভালে কৈছো যাগৈ সি আকৌ আমাক মানুহক ওল্টা দম দিব বিচাৰে তেজপুৰ কোন জাত খেল হৈছে সেইটো নাজানো সেইটো নাজানিবি ইমান তাক ইমান ইলিগেল ইলিগেল লিগেল নে ইলিগেল মানুহে বুজি পাব ন খেল সি লটাৰী টিকেট পাইছে ক'ৰ পৰা সেইটোৱে নাজানে সি তাক বাৰে বাৰে কৈ নবহিবি আৰু নবহিবি ৰাইজে ভাঙি পেলাইছে দিব ৰাইজে ভাঙি পেলাইছে এতিয়া নিয়ালেতো এই বছৰ হেৰি বেন কৰিছে খেলটো মানুহেই নাই বোলে তাক নাম কি খেলৰ কেতিয়া 10 জুনৰ খেল